তো হেল্ল' বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। তো আজি মই আপোনালোকক জনাই দিম যে কেনেকৈ আপোনালোকে ই ৰিক্সা বা অট'মেটিক পেপাৰ প্লেট মেচিনৰ কাৰণে বা আপোনালোকে চিলাই মেচিনৰ কাৰণে কেনেকৈ অনলাইন আবেদন কৰিব। তো যোৱাকালি মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ, তাতে বহুতেই কমেণ্ট কৰিছে যে দাদা ইয়াৰ অনলাইন এপ্লাইৰ ভিডিঅ' আপলোড কৰিব। তো সেইকাৰণে আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক জনাই দিম যে কেনেকৈ আপোনালোকে ঘৰতে বহি থাকি আপোনাৰ হাতত থকা স্মাৰ্টফোনেৰে আপোনালোকে চিলাই মেচিন বা ই ৰিক্সা বা অট'মেটিক পেপাৰ প্লেটৰ বাবে মেচিনৰ বাবে কেনেকৈ আপোনালোকে অনলাইন আবেদন কৰিব। তো এটা এটাকৈ মই আপোনালোকক জনাই দিম। তো ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। আৰু যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব। আৰু যদি আপোনালোকে মোৰ এই ভিডিঅ'টো ফেচবুক পেজত চাই আছে তেনেহ'লে প্লিজ মোৰ ফেচবুক পেজটো আপোনালোকে ফ'ল' কৰি ল'ব। আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছআপত ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এই ভিডিঅ'টো চাই চিলাই মেচিন বা ই ৰিক্সা বা অট'মেটিক পেপাৰ প্লেটৰ মেচিনৰ বাবে অনলাইন আবেদন কৰিব পাৰে। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো সবৰ প্ৰথম আপোনালোকে এইটো ৱেবছাইটত আহিব লাগিব। তো যোৱাকালি যিসকলে মোৰ ভিডিঅ'টো চোৱা নাই, তো ইয়াতে আপোনালোকে কিন্তু সকলোৱে আবেদন কৰিব নোৱাৰিব। তো কোনসকলে আবেদন কৰিব পাৰিব, কোনসকলে নোৱাৰিব, তো যোৱাকালি মই ভিডিঅ' আপলোড কৰিছিলোঁ। আপোনালোকে যদি চোৱা নাই, যিসকলে চোৱা নাই, তো আপোনালোকে সেই ভিডিঅ'টো চাই ল'ব। আৰু সেই ভিডিঅ'টোৰ লিংক মই এইটো ভিডিঅ' ডিছক্ৰিপশ্যনত দি থৈ দিম। তো তাতে ক্লিক কৰি আপোনালোকে প্ৰথমতে ভিডিঅ'টো ভালকৈ চাই ল'ব। চোৱাৰ পিছত আপোনালোকে যদি আবেদন কৰিব পাৰে, তো আপোনালোকে আবেদন কৰি ল'ব। তো ইয়াতে এইটো সবৰ প্ৰথম আপোনালোকে এইটো ৱেবছাইটত আহিব লাগিব। আৰু এইটো ৱেবছাইটৰ লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি থৈ দিম। তো তাতে ক্লিক কৰি দিয়াৰ আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অ'পেন হ'ব। তো ইয়াতে অহাৰ পিছৰ চাইডে ওপৰত লিখা আছে আছাম মাইনৰিটিজ ডেভেলপমেণ্ট ব'ৰ্ড, RGB ৰোড, গণেশগুৰি, নেয়াৰ চিনহা লজ, গুৱাহাটী 781006। আপুনি চাব পাৰিছে। তো এতিয়া আপোনালোকে চাওক, এইখন ফৰ্ম আপোনালোকে ফিল কৰিব লাগিব। তো কেনেকৈ ফিল কৰিব, তো ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ চাই থাকিব। তো চাই ইয়াতে প্ৰথমতে 1 নম্বৰ চাই ইয়াতে আপোনালোকে কৰ্চ ইনফৰমেশ্যন। তো কৰ্চ ইনফৰমেশ্যনটো আপোনালোকে প্ৰথমতে ছিলেক্ট কৰিব লাগিব। চাই ইয়াতে লিখা আছে ছিলেক্ট দ্য কৰ্চ ফৰ উইচ ইউৰ ৱান টু এপ্লাই। তো এতিয়া আপোনালোকে ছিলেক্ট কৰ্চ য'ত লিখা আছে আপোনালোকে তাতে ক্লিক কৰিব লাগিব। তো আপুনি ইয়াতে ক্লিক কৰি দিব। তো ইয়াতে ক্লিক কৰাৰ পিছৰ চাইডে দুটা অপশ্যন পাব। এটা হ'ল ডিষ্ট্ৰিবিউশ্যন অফ ফেশ্বন ডিজাইন মেচিন, এইটো হ'ল চিলাই মেচিনৰ বাবে। যদি আপুনি চিলাই মেচিনৰ বাবে আবেদন কৰিব বিচাৰে, তো এইটো আপোনালোকে ছিলেক্ট কৰিব লাগিব। আৰু যদি আপোনালোকে ডিষ্ট্ৰিবিউশ্যন অফ অট'মেটিক পেপাৰ প্লেট মেকিং মেচিনৰ কাৰণে যদি আপোনালোকে আবেদন কৰিব বিচাৰে, তো আপোনালোকে 2 নম্বৰ যিটো আছে সেইটো ছিলেক্ট কৰিব লাগিব। আৰু যদি আপোনালোকে ই ৰিক্সাৰ বাবে যদি আপোনালোকে আবেদন কৰিব বিচাৰে, তো এইটো ৱেবছাইটত কিন্তু আপোনালোকে নোৱাৰিব। এইটো আপোনাৰ বেলেগ ৱেবছাইট হয়। তো এইটো আপোনালোকে নেক্সট ভিডিঅ'ত মই আপোনালোকক জনাই দিম যে কেনেকৈ আপোনালোকে ই ৰিক্সাৰ বাবে আবেদন কৰিব। তো আজিৰ ভিডিঅ'ত মই আপোনালোকক জনাই দিম যে কেনেকৈ আপোনালোকে অট'মেটিক পেপাৰ প্লেট মেকিং মেচিনৰ কাৰণে কেনেকৈ আবেদন কৰিব। তো ইয়াৰ নেক্সট ভিডিঅ'ত মই আপোনালোকক কেনেকৈ চিলাই মেচিনৰ বাবে আবেদন কৰিব, তাৰ নেক্সট ভিডিঅ'ত মই আপোনালোকক জনাই দিম যে কেনেকৈ আপোনালোকে ই ৰিক্সাৰ বাবে আবেদন কৰিব। তো আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক জনাই দি আছোঁ যে কেনেকৈ অট'মেটিক পেপাৰ প্লেট মেকিং মেচিনৰ কাৰণে আবেদন কৰিব। তো এতিয়া আপোনালোক চাই ইয়াতে মই আপোনাক দেখাই দি আছোঁ অট'মেটিক পেপাৰ প্লেট মেচিন যিটো আছে, এইটো মই আপোনাক ছিলেক্ট কৰি আপোনাক দেখাই দি আছোঁ। তো এইটো মই ছিলেক্ট কৰি লৈ লৈছোঁ। তো লোৱাৰ পিছত চাই আপোনালোকে স্ক্ৰল ডাউন কৰিব। তো স্ক্ৰল ডাউন কৰি চাই ইয়াতে আপোনালোকে 2 নম্বৰ। তো এতিয়া আপোনালোকে চাই ইয়াতে SHG ইনফৰমেশ্যন। তো এতিয়া আপোনালোকে 2 নম্বৰ যিটো আছে এইটো ফৰ্ম আপোনালোকে ফিল কৰিব লাগিব। তো প্ৰথমতে আপোনালোকে SHG নেমটো আপোনালোকে দিব লাগিব। আপোনাৰ নামটো আপোনালোকে ইয়াতে দি দিব। তাৰপিছত আপোনালোকে প্ৰেজেণ্ট নেমটো আপোনালোকে ইয়াতে দিব লাগিব। তাৰপিছত আপোনালোকে তো ছেক্ৰেটাৰী নেমটো আপোনালোকে ইয়াতে দিব লাগিব। তাৰপিছত চাই আপোনালোকে মোবাইল নম্বৰ দিব লাগিব। তো আপোনাৰ মোবাইল নম্বৰটো আপোনালোকে 10 ডিজিটৰ মোবাইল নম্বৰ ইয়াতে দি দিব। তাৰপিছত আপোনালোকে ভিলেজ বা টাউন নামটো আপোনালোকে ইয়াতে দিব লাগিব। তো আপোনালোকে ভালকৈ দি দিব। তাৰপিছত আপোনাক দিব লাগিব পষ্ট অফিচ। তো আপোনালোকে ইয়াতে পষ্ট অফিচৰ নামটো আপোনালোকে ইয়াতে দিব লাগিব। তাৰপিছত চাই আপোনালোকে পুলিচ ষ্টেচন। তো আপোনালোকে পুলিচ ষ্টেচনটোৰ নামটো আপোনালোকে ইয়াতে দিব লাগিব। তো আপোনালোকে ইয়াতে দি দিব। তাৰপিছত দিব লাগিব চাই আপোনালোকে ছিলেক্ট ষ্টেট। তো এতিয়া আপোনালোকে ষ্টেটটো ইয়াতে আপোনালোকে ছিলেক্ট কৰিব লাগিব। যেতিয়া আপোনালোকে ইয়াতে ক্লিক কৰিব, ইয়াতে এটাই অপশ্যন পাব, এইটো আপোনালোকে ইয়াতে ছিলেক্ট কৰি লৈ ল'ব। তো লোৱাৰ পিছত চাই আপোনালোকে ছিলেক্ট ডিষ্ট্ৰিক্ট। এতিয়া আপোনালোকে নিজৰ ডিষ্ট্ৰিক্টখন আপোনালোকে ইয়াতে ছিলেক্ট কৰিব লাগিব। আপুনি কোনটো ডিষ্ট্ৰিক্টত বসবাস কৰে সেই ডিষ্ট্ৰিক্টখন আপোনালোকে ইয়াতে ছিলেক্ট কৰিব লাগিব। তো আপোনালোকে ইয়াতে ছিলেক্ট কৰি লৈ ল'ব। তো ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰাৰ পিছত চাই আপোনালোকে ছিলেক্ট ব্লক। তো এতিয়া আপোনালোকে কোনটো ব্লকৰ আণ্ডাৰত আপোনালোকে বসবাস কৰে সেইটো আপোনালোকে ইয়াতে ছিলেক্ট কৰিব লাগিব। তো আপোনালোকে ইয়াতে ছিলেক্ট কৰি লৈ ল'ব। তাৰপিছত দিব লাগিব পষ্টেল পিন। তো পোষ্ট অফিচৰ যিটো পিন কোড হয় সেই পিন কোডটো আপোনালোকে ইয়াতে দিব লাগিব। তো আপোনালোকে ইয়াতে দি দিব। তো দিয়াৰ পিছত চাই আপোনালোকে স্ক্ৰল ডাউন কৰিব। তো স্ক্ৰল ডাউন কৰি চাই আপোনালোকে 3 নম্বৰ বেংক ইনফৰমেশ্যন। তো এতিয়া আপোনালোকে বেংক ইনফৰমেশ্যনটো আপোনালোকে ইয়াতে ভালকৈ দি দিব। তো চাই ইয়াতে প্ৰথমতে একাউণ্ট নম্বৰটো দিব লাগিব। তো একাউণ্ট নম্বৰটো ভালকৈ দিব। তাৰপিছত IFC কোডটো আপোনালোকে দিব লাগিব। তো IFC কোডটো আপোনালোকে ইয়াতে দি দিব। তাৰপিছত দিব লাগিব ব্ৰাঞ্চ নেম। তো আপোনাৰ বেংক একাউণ্টখন কোনটো ব্ৰাঞ্চত আছে, তো সেই ব্ৰাঞ্চৰ নামটো আপোনালোকে ইয়াতে দিব লাগিব। তাৰপিছত আপোনাৰ বেংক নেম। তো আপোনাৰ কি বেংক হয়, ষ্টেট বেংক হয় নে, আপোনাৰ ইকো বেংক হয় নে, আপোনাৰ চেণ্ট্ৰেল বেংক হয়, তো আপুনি কি না পাঞ্জাৱ বেংক হয়, তো আপুনি কি বেংক হয় সেই বেংকৰ নামটো আপুনি ইয়াতে দিব লাগিব। তো আপুনি ইয়াতে দি দিব। তো এইখিনি বেংক একাউণ্ট ডিটেইলছটো দিয়াৰ পিছত চাই আপোনালোকে 4 নম্বৰ চাই আপোনালোকে আদাৰ্ছ ইনফৰমেশ্যন। তো আদাৰ্ছ ইনফৰমেশ্যনটো আপোনালোকে কি দিব, তো ছিলেক্ট কমিউনিটি। তো এতিয়া আপোনালোকে ছিলেক্ট কমিউনিটিটো আপোনালোকে ইয়াতে ছিলেক্ট কৰিব লাগিব। যেতিয়া আপোনালোকে ছিলেক্ট কমিউনিটিত ক্লিক কৰিব, তো ক্লিক কৰাৰ পিছত চাই আপোনালোকে
বুদ্ধজিয়ান আছে, খ্ৰীষ্টান আছে, জৈন আছে, মুছলিম আছে, ফাৰ্চী আছে আৰু শিখ আছে। তো ইয়াৰ বাহিৰে কিন্তু আপোনালোকে আবেদন কৰিব নোৱাৰিব। তো এইকেইটাৰ বাহিৰে কিন্তু আপোনালোকে বেলেগ যদি আদাৰ্ছ যদি কমিউনিটি হয় তো আপোনালোকে কিন্তু আবেদন কৰিব নোৱাৰিব। তো সেই যোৱাকালিৰ ভিডিঅ'ত বহুতে কমেণ্ট কৰিছে যে হিন্দুসকলে আবেদন কৰিব নোৱাৰিব নেকি। তো আপোনালোকে হিন্দুসকলে কিন্তু ইয়াতে আবেদন কৰিব নোৱাৰিব। তো এইকেইটাৰ বাহিৰে কিন্তু আপোনালোকে বেলেগে নোৱাৰিব। তো ইয়াতে আপোনালোকে খ্ৰীষ্টান আছে, খ্ৰীষ্টানসকলে ইয়াতে আবেদন কৰিব পাৰিব, জৈনসকলে আবেদন কৰিব পাৰিব, মুছলিমসকলে আবেদন কৰিব পাৰিব, ফাৰ্চীসকলে আবেদন কৰিব পাৰিব আৰু শিখসকলেহে ইয়াতে আবেদন কৰিব পাৰিব। তো হিন্দুসকলে কিন্তু আপোনালোকে আবেদন কৰিব নোৱাৰিব। তো যোৱাকালি ভিডিঅ'টোত বহুতে কমেণ্ট কৰিছে যে হিন্দুসকলে আবেদন কৰিব পাৰিব নে নোৱাৰিব। তো আপোনালোকে কিন্তু নোৱাৰিব। তো কমিউনিটিটো ছিলেক্ট কৰাৰ পিছত চাই এতিয়া আপোনালোকে নাম্বাৰ অফ SHG মেম্বাৰ মেইন 10। তো আপোনালোকে ইয়াতে চাওক 10 নম্বৰ আপোনালোকে চাই যিটো আপোনাৰ নম্বৰ হয়, নম্বৰ অফ SHG, তো আপুনি এইটো আপুনি দিব লাগিব। তো মেম্বাৰৰ নামটো আপুনি নাম্বাৰটো আপুনি ইয়াতে দি দিব। তাৰপিছত চাই এতিয়া আপোনালোকে ছেলেক্ট প্ৰিভিয়াছ ট্ৰেইনিং। তো এইটো আপোনালোকে চাই যেতিয়া আপুনি ইয়াতে ক্লিক কৰিব দুটা অপশ্যন পাব। যদি আপোনাৰ ট্ৰেইনিং কৰিছে তো আপোনালোকে চাই ইয়াতে ইয়েছ ছিলেক্ট কৰিব, আৰু যদি কৰা নাই তো আপোনালোকে ন' ছিলেক্ট কৰিলেও হৈ যাব। তো তাৰপিছত আপোনালোকে এইটো নিদিলেও হ'ব, আপোনাৰ ডিছক্ৰিপশ্যনটো আপোনালোকে নিদিলেও হৈ যাব, ইয়াতে ষ্টাৰ মাৰ্ক দিয়া নাই। তো এতিয়া আপোনালোকে চাওক দিব লাগিব 5 নম্বৰ ডকুমেণ্ট আপলোড। তো আপোনালোকে কি ডকুমেণ্টছ দিব লাগিব। তো চাৰিটা আপোনালোকে প্ৰথমতে গ্ৰুপ ফটো দিব লাগিব। তো আপোনালোকে গ্ৰুপ ফটো এক কপি দিব লাগিব। তাৰপিছত চাৰিটা আপোনালোকে ছিগনেচাৰ প্ৰেজেণ্টটো আপোনালোকে ইয়াতে দিব লাগিব। তো আপোনালোকে ছিগনেচাৰ প্ৰেচিডেণ্টৰ যিটো ছিগনেচাৰ সেইটো আপোনালোকে ইয়াতে দিব লাগিব। তাৰপিছত এতিয়া আইডেণ্টি প্ৰুফ, তো আইডেণ্টি প্ৰুফ ভোটাৰ ID, আধাৰ কাৰ্ড, এইবোৰ আপোনালোকে যিকোনো এটা আপোনালোকে ইয়াতে দিব পাৰিব। তো আপোনালোকে নিশ্চয় গম পালে। তো তাৰপিছত চাগে এতিয়া আপোনালোকে এড্ৰেছ প্ৰুফ, তো এতিয়া আপোনালোকে এড্ৰেছ প্ৰুফ হিচাপে আপোনালোকে আধাৰ কাৰ্ডখনো দিব পাৰিব, একো প্ৰব্লেম নাই। তো ইয়াতে ফৰ্মেটটো দিয়া হৈছে আৰু MB2ও দিয়া হৈছে। তো PDF ফৰ্মেটত হ'ব লাগিব, অনলি PDF ফৰ্মেটত, আৰু 5 MBৰ ভিতৰত হ'ব লাগিব। ইয়াতে আপোনালোকে ডিটেইলছসমূহ জনাই দিয়া হৈছে। তো PDF ফৰ্মেটত বনাব লাগিব আৰু 5 MBৰ ভিতৰত হ'ব লাগিব। তাৰপিছত চাগে আপোনালোকে কমিউনিটি চাৰ্টিফিকেট, তো এতিয়া আপোনালোকে কমিউনিটি চাৰ্টিফিকেটটো আপোনালোকে দিব লাগিব। চাগে কমিউনিটি চাৰ্টিফিকেটখন আপোনালোকে ইয়াতে দিব লাগিব। তো চাগে একচেপ্টেড মুছলিম চাগে দিয়া হৈছে, ৰিলিজিয়ন একচেপ্টেড মুছলিম। তো কমিউনিটি চাৰ্টিফিকেট আপোনালোকে ইয়াতে আপলোড দিব লাগিব। তাৰপিছত চাগে আপোনালোকে SHG ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটটো আপোনালোকে ইয়াতে দিব লাগিব। তো আপোনালোকে বহুতে বুজি নাপাব যে SHG ৰেজিষ্ট্ৰেশ্যন নম্বৰ কি, বা আপোনালোকে কিটো মই আপোনালোক জনাই দি আছোঁ। এইটো কিন্তু পুৰুষসকলে আবেদন কৰিব নোৱাৰিব, এইটো গোটত থকা মহিলাসকলেহে ইয়াতে আবেদন কৰিব পাৰিব। তো ইয়াতে প্ৰথমতে যে ইয়াতে চাওক, ইয়াতে আপোনাৰ ছেক্ৰেটাৰী নেম যিটো দিয়া হৈছে, তো এইটো আপোনালোকে গ্ৰুপৰ যিটো ছেক্ৰেটাৰী, সেই ছেক্ৰেটাৰীৰ নামটো আপুনি ইয়াতে দিব লাগিব। তাৰপিছত আপোনাৰ চাই SHG প্ৰেচিডেণ্টৰ নামটো আপোনাক ইয়াতে দিব লাগিব, প্ৰেচিডেণ্ট ছেক্ৰেটাৰীৰ নামটো আপুনি ইয়াতে দিব লাগিব, আৰু SHG নেম, তো আপোনাৰ গ্ৰুপৰ নামটো আপোনাক ইয়াতে দিব লাগিব। তো আপোনাৰ নাম নহয়, আপোনাৰ গ্ৰুপৰ নামটো দিব লাগিব, আৰু চাগে গ্ৰুপৰ চাগে মোবাইল নম্বৰটো দিব লাগিব। তাৰপিছত আপোনালোকে ভিলেজ টাউনটো আপোনাক ইয়াতে দিব লাগিব। নিশ্চয় গম পালে। তো ইয়াতে কিন্তু ছিংগেল কিন্তু আপোনালোকে এপ্লাই কৰিব নোৱাৰিব। তো আপোনালোকে যিটো চিলাই মেচিন আৰু অট'মেটিক পেপাৰ প্লেট মেকিং মেচিন যিটো আছে, এইটো কিন্তু গ্ৰুপ, যিটো মহিলাৰ ছেল্ফ হেল্প গ্ৰুপ হয়, সেই গ্ৰুপ থকা সকলেহে ইয়াতে এইটোত আপোনালোকে আবেদন কৰিব পাৰিব। আৰু যিটো ই-ৰিক্সা হয়, ই-ৰিক্সাখন কিন্তু সকলোৱে আবেদন কৰিব পাৰিব। তাতে আপোনালোকে ল'ৰাসকলেহে আবেদন কৰিব পাৰিব। তো ছোৱালীসকলে কিন্তু সেইটো আপোনালোকে কিন্তু নোৱাৰিব। ই-ৰিক্সা যিটো আছে এইটো ছোৱালীসকলে আবেদন কৰিব নোৱাৰিব। তো এইটো আপোনাৰ যিটো অট'মেটিক পেপাৰ প্লেট মেচিন যিটো আছে আৰু চিলাই মেচিন যিটো আছে, এইটো যিটো আপোনাৰ গ্ৰুপ হয়, আপোনাৰ 10জনীয়া গ্ৰুপ হ'ব লাগিব। তো যোৱাকালি ভিডিঅ'টো মই জনাই দিয়া হৈছে। তো আপোনালোকে কোনে আবেদন কৰিব পাৰিব, কোনটো মেচিন কোনে ল'ব পাৰিব, ছোৱালীসকলে কোনটো পাৰিব, ল'ৰাসকলে কোনটো পাৰিব, যোৱাকালি ভিডিঅ'টো কিন্তু জনাই দিয়া হৈছে। তো আপোনালোকে যদি চোৱা নাই আপোনালোকে চাই ল'ব। এইটো কিন্তু আপোনালোকে অট'মেটিক পেপাৰ প্লেট মেচিন যিটো আছে আৰু চিলাই মেচিন যিটো আছে, এইটো গ্ৰুপসকলে, ছেল্ফ হেল্প গ্ৰুপ যিটো আছে, সেইসকলেহে এইটোত আবেদন কৰিব পাৰিব। ইয়াতে কিন্তু চাগে ইয়াতে SHG ইনফৰমেশ্যন চাগে আপোনালোকে গম পাইছে। SHG নেমটো আপোনালোকে দিব লাগিব, SHG প্ৰেচিডেণ্ট নেমটো আপোনালোকে ইয়াতে দিব লাগিব, SHG ছেক্ৰেটাৰী নামটো আপোনালোকে ইয়াতে দিব লাগিব। আপোনালোকে নিশ্চয় গম পাইছে। তাৰপিছত চাগে আপোনালোকে একাউণ্ট নম্বৰটো আপোনাৰ গ্ৰুপৰ যিটো একাউণ্ট নম্বৰ, সেই গ্ৰুপৰ একাউণ্ট নম্বৰটো আপোনাক ইয়াতে দিব লাগিব। তাৰপিছত চাই আপোনালোকে আদাৰ্ছ ইনফৰমেশ্যন, তো আদাৰ ইনফৰমেশ্যন চাই আপোনালোকে ছিলেক্ট কমিউনিটি আপোনালোকে ছিলেক্ট কৰি লৈ ল'ব। তাৰপিছত চাই যে কোৱা হৈছে নম্বৰ অফ SHG মেম্বাৰ, তো আপোনালোকে 10জন, ইয়াতে আপোনাৰ 10 আপোনালোকে ইয়াতে দিব লাগিব, ইয়াতে 10 দিব লাগিব। তেতিয়া আপোনালোকে 10জনীয়া গ্ৰুপ হ'ব লাগিব, তেতিয়াহে আপোনালোকে এই অট'মেটিক পেপাৰ প্লেট মেচিনটো আপোনালোকে লাভ কৰিব। আপোনালোকে নিশ্চয় গম পাইছে। তো ইয়াতে আপোনালোকে ইয়াতে 10 অংক আপোনালোকে ইয়াতে লিখি দিব, 10 ডিজিট আপোনালোকে ইয়াতে লিখি দিব। ইয়াতে স্পষ্ট লিখা আছে নম্বৰ অফ SHG মেম্বাৰ, তো আপোনালোকে ইয়াতে 10 দিয়া হৈছে, তো আপোনালোকে 10 ইয়াতে দি দিব। তাৰপিছত চাই আপোনালোকে ছেলেক্ট প্ৰিভিয়াছ ট্ৰেইনিং, তো এইটো আপোনাক জনাই দিয়া হৈছে। যদি আপোনালোকে ট্ৰেইনিং কৰিছে তেতিয়া ইয়েছ ছিলেক্ট কৰিব, আৰু যদি কৰা নাই ন' ছিলেক্ট কৰিব। তাৰপিছত চাই আপোনালোকে ডকুমেণ্টছটো আপোনাক জনাই দিয়া হৈছে। ইয়াতে আপোনালোকে গ্ৰুপ ফটো, তো ইয়াতে স্পষ্ট ইয়াতে লিখা আছে গ্ৰুপ ফটো লাগিব। আপোনাৰ 10জনীয়া যিটো গ্ৰুপ আছে, সেই গ্ৰুপৰ ফটো আপোনাক ইয়াতে দিব লাগিব। তাৰপিছত ছিগনেচাৰ প্ৰেচিডেণ্ট, তো প্ৰেচিডেণ্ট আৰু ছেক্ৰেটাৰী ছিগনেচাৰ আপলোড দিব লাগিব। দুটা এক লগত আপোনালোকে বনাই কিন্তু আপোনালোকে ইয়াতে আপলোড দিব লাগিব। তাৰপিছত আইডেণ্টি প্ৰুফ হিচাপে আপোনালোকে চাওক ভোটাৰ ID বা আধাৰ কাৰ্ডখন আপোনালোকে ইয়াতে দিব পাৰিব। অল মেম্বাৰ, তো ইয়াতে লিখা আছে অল মেম্বাৰ আছে। ইয়াতে আপোনালোকে সেইকাৰণে MB যিটো আছে 5 MB, 10জনৰে কিন্তু আপোনালোকে ভোটাৰ ID বা আধাৰ কাৰ্ড যিকোনো এটা আপোনালোকে 10জনৰে কিন্তু আপোনালোকে ইয়াতে দিব লাগিব।
তাৰপিছত চাই ইয়াতে আপোনালোকে এড্ৰেছ প্ৰুফ আধাৰ ফৰ অল মেম্বাৰ। তো এড্ৰেছ প্ৰুফ হিচাপে আপোনালোকে আধাৰ কাৰ্ডখন দিব পাৰিব, অল মেম্বাৰৰ কিন্তু দিব লাগিব। ইয়াতে আপোনাক অনলি PDF ফৰ্মেটত হ'ব লাগিব আৰু 5 MB ভিতৰত হ'ব লাগিব। তাৰপিছত চাই ইয়াতে কমিউনিটি চাৰ্টিফিকেট অফ ৰিলিজন একচেপ্ট মুছলিম, চাই ইয়াতে আপোনালোকে একচেপ্টেড মুছলিম। তো ইয়াতে আপোনালোকে কমিউনিটি চাৰ্টিফিকেটখন আপোনালোকে ইয়াতে দিব লাগিব। তাৰপিছত চাই আপোনালোকে SHG ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট। তো আপোনাৰ গ্ৰুপৰ যিটো ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট, সেই চাৰ্টিফিকেটখন কিন্তু আপোনালোকে ইয়াতে আপলোড দিব লাগিব। তো আপলোড দিয়াৰ পিছত আপোনালোকে ছাবমিট বাটনত ক্লিক কৰিব লাগিব। তো একদম ইজি হয়। তো আপোনাৰ ছাবমিট বাটনত ক্লিক কৰি দিয়াৰ কিন্তু আপোনাৰ এইখন ছাবমিট হৈ যাব। তো ছাবমিট বাটনত ক্লিক কৰি দিয়াৰ কিন্তু আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অ'পেন হ'ব। তো এতিয়া আপোনাৰ চাই ডিটেইলছসমূহ আপোনালোকে চাব পাৰিব। তো আপোনালোকে ফটো আৰু আপোনাৰ চিগনেচাৰটো আপোনালোকে চাব পাৰিব। তো এতিয়া আপোনাৰ চাই ইয়াতে তলত আপোনাৰ ডকুমেণ্টছবোৰ আপোনালোকে চাব পাৰিব। তো এতিয়া আপোনালোকে চাওক মোবাইল নম্বৰ ভেৰিফিকেশ্যন। তো আপোনাৰ মোবাইলত এটা OTP যাব, সেই OTPটো আপোনালোকে এইটো বক্সত দিব লাগিব। তো OTPটো দিয়াৰ পিছত চাই আপোনালোকে ভেৰিফাই বটনত ক্লিক কৰিব লাগিব। আৰু যদি আপোনাৰ OTPটো আহোঁত অলপ দেৰি হয়, তো চেণ্ড OTPটো আপুনি ক্লিক কৰি আকৌ এবাৰ নতুনকৈ আপোনালোকে ল'ব পাৰিব। তো OTPটো দিয়াৰ পিছত চাই আপোনালোকে ভেৰিফাই বটনত ক্লিক কৰি দিব। ভেৰিফাই বটনত ক্লিক কৰি দিয়াৰ কিন্তু চাই এতিয়া আপোনাৰ লিখা আছে OTP ভেৰিফাইড ছাকচেছফুলি। এতিয়া আপোনালোকে অ'কে বটনত ক্লিক কৰিব লাগিব। অ'কে বটনত ক্লিক কৰি দিব। তো যেতিয়া আপোনালোকে অ'কে বটনত ক্লিক কৰাৰ সন্মুখত এনেকুৱাকৈ পেজটো অ'পেন হ'ব। তো চাই ইয়াতে আপোনালোকে হৈ গৈছে। এতিয়া আপোনালোকে চাওক, এতিয়া আপোনালোকে এই ৰিচিপ্টখন আহি গৈছে। তো এই ৰিচিপ্টখন আপোনালোকে কিন্তু ভালকৈ ৰাখি থৈ দিব। এইটো আপোনালোকে প্ৰিণ্ট কৰি লৈ ল'ব। তো আপোনালোকে এই ৰিচিপ্টখন আপোনালোকে ভালকৈ থৈ দিব। তো আপোনালোকে এই ৰিচিপ্টখন কিন্তু পিছত আপোনাৰ প্ৰয়োজন হ'ব। তো আপোনালোকে এইটো আপোনালোকে প্ৰিণ্ট কৰি লৈ ল'ব। তো এতিয়া আপোনালোকে একো কাম কৰিব নালাগে। তো আপোনাৰ কাম শেষ হৈ গৈছে। তো এতিয়া যেতিয়া আপোনালোকে ভেৰিফাই বটনত ক্লিক কৰি দিব, আপোনাৰ এইখন ফাইনেল ছাবমিট হৈ যাব। তো এনেকৈ আপোনালোকে যিটো অট'মেটিক পেপাৰ প্লেট মেচিন যিটো আছে, সেইটোৰ বাবে আপোনালোকে এনেকৈ আবেদন কৰিব। আৰু আপোনালোকে নেক্সট ভিডিঅ'ত মই আপোনালোকক জনাই দিম যে কেনেকৈ আপোনালোকে ই-ৰিক্সাৰ বাবে আপোনালোকে আবেদন কৰিব। আৰু তাৰ নেক্সট ভিডিঅ'ত মই আপোনালোকক জনাই দিম যে কেনেকৈ আপোনালোকে চিলাই মেচিনৰ বাবে আপোনালোকে আবেদন কৰিব। আৰু আপোনালোকে ইয়াতে যিটো এপ্লিকেশ্যন নম্বৰ পাব, এই এপ্লিকেশ্যন নম্বৰটো আপোনালোকে ভালকৈ ৰাখি থৈ দিব। তো আপোনালোকে নিশ্চয় গম পালে। তো এনেকৈ আপোনালোকে আবেদন কৰি লৈ লওক। তো আজিৰ ভিডিঅ'ত ইমানেই। আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে। যদি ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে এটা লাইক কৰিব। আৰু যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব। আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছআপত ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এই ভিডিঅ'টো চাই অট'মেটিক পেপাৰ প্লেটৰ বাবে মিচিঙৰ বাবে আপোনালোকে আবেদন কেনেকৈ কৰিব লাগে সকলোৱে যাতে জানিব পাৰে। ধন্যবাদ।